Hello students, computer সাধাৰণ জ্ঞানৰ প্ৰশ্ন লৈ আজি মই উপস্থিত হৈছোঁ। আজি আমি ইয়াতে 20টা প্ৰশ্ন চাম যিবোৰ অতি গুৰুত্বপূৰ্ণ বিভিন্ন কম্পিটিটিভ এক্সামৰ কাৰণে। কম্পিউটাৰ সাধাৰণ জ্ঞানৰ প্ৰশ্নৰ এটো মোৰ পাৰ্ট 3 ভিডিঅ' হয়। ইয়াৰ আগতে মই দুটা ভিডিঅ' আপলোড কৰিছোঁ। তোমালোকে এই ভিডিঅ'বোৰ যদি চোৱা নাই প্লেলিষ্টৰ পৰা চাই ল'ব পাৰা আৰু ডেসক্ৰিপচনতো মই লিংক দিম, তাৰ পৰা তোমালোকে চাব পাৰা। এই চেনেলত মই কম্পিউটাৰ ফাণ্ডামেণ্টেলছৰ থিওৰি ভিডিঅ' পাৰ্ট ৱাইজ বনাই গৈ আছোঁ আৰু প্ৰেক্টিকেলৰ ভিডিঅ'বোৰো বনাইছোঁ। তোমালোকে সেই ভিডিঅ'বোৰ চাব বিচাৰিলে প্লেলিষ্টৰ পৰা চাই ল'ব পাৰা। সো আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি চাই লৈছোঁ প্ৰথম প্ৰশ্নটো কি। প্ৰথম প্ৰশ্নটো হৈছে আমাৰ বিল্ট ইন মেমৰি অফ আ কম্পিউটাৰ, অৰ্থাৎ কম্পিউটাৰত ইনবিল্ট মেমৰি কোনটো। এটা আমাৰ প্ৰথমটো দিয়া হৈছে ৰেম, তাৰপিছত ৰোম, এছ ৰেম আৰু আমাৰ দিয়া হৈছে প্ৰম। আমাৰ কম্পিউটাৰত যিটো কিনাৰ সময়ত যিটো ইনবিল্ট মেমৰি থাকে আমাৰ সেইটো হয় আমি জানো এইটো ৰোম বুলি কোৱা হয় আৰু ৰোমৰ ফুল ফৰ্মটো হ'ল আমাৰ ৰিড অনলি মেমৰি। সো ইয়াৰ এনসাৰটো হ'ব কম্পিউটাৰ আগতীয়াকৈ নিৰ্মিত হৈ থকা মেমৰিটো হ'ব আমাৰ ৰোম। নেক্সট আমি চাই লৈছোঁ নেক্সট কুৱেশ্যনটো হুইচ পাৰ্ট অফ আ কম্পিউটাৰ ডিছপ্লেজ দ্য ৱৰ্ক ডান, অৰ্থাৎ কম্পিউটাৰ এটাৰ কোনটো অংশই হোৱা কামটো প্ৰদৰ্শন কৰা, অৰ্থাৎ যিটো কাম আমাৰ হৈ গৈছে আউটপুট আমাৰ ওলাই গৈছে সেই আউটপুটটো অৰ্থাৎ কম্পিউটাৰৰ কোনটো অংশত আমি দেখা পাওঁ, ফলাফলটো আমি কোনটো অংশত দেখা পাওঁ। সো ইয়াতে আমাৰ এনসাৰ কৈছে যে ৰেম, ৰোম, প্ৰিণ্টাৰ, মনিটৰ। আমি জানো ৰেমটো নহয় কাৰণ ৰেমটো আমাৰ এটা টেম্পৰেৰী মেমৰি হয়। ৰোমটো আমি আগতে এই প্ৰথম প্ৰশ্নটো আমি পাইছোঁ যে এইটো এটা ইনবিল্ট মেমৰি, যিটো আমাৰ মেমৰি থাকে কম্পিউটাৰ প্ৰস্তুত কৰাৰ সময়ত যিটো মেমৰিত আমাৰ ডেটা ভৰাই দিয়ে সেইটো ৰোম, সেইটো নহয়। প্ৰিণ্টাৰ হ'লে আমাৰ এটা আউটপুট ডিভাইচ, প্ৰিণ্টাৰটো নহয় কাৰণ প্ৰিণ্টাৰটো আমি কাগজ ফৰ্মতহে ফলাফলটো পাওঁ, কিন্তু স্ক্ৰীনত যদি আমি ফলাফল পাব লাগে সেইটো হ'ব আমাৰ মনিটৰ। সো এনসাৰ হ'ব আমাৰ মনিটৰ। নেক্সট আমি চাই লৈছোঁ 3 নম্বৰ প্ৰশ্নটো। নেক্সট 3 নম্বৰ প্ৰশ্নটো হৈছে হাৰ্ড কপি অফ আ ডকুমেণ্ট ইজ, অৰ্থাৎ ডকুমেণ্টৰ হাৰ্ড কপি আমি কোনটো কওঁ, অৰ্থাৎ কাগজত যদি আমি কিবা এটা প্ৰিণ্ট কৰি আনো তেতিয়াহ'লে সেইটো কি বুলি আউটপুট প্ৰিণ্টেড অন পেপাৰ, আউটপুট ষ্ট'ৰ্ড ইন ফ্লপি, আউটপুট ষ্ট'ৰ্ড ইন CD, নান অফ দ্য এবাভ। অৰ্থাৎ হাৰ্ড কপি বুলি ক'লে আমি পেপাৰতে বুজাওঁ আৰু ছফ্ট কপি বুলি ক'লে আমি কম্পিউটাৰ স্ক্ৰীনত যেটো দেখিবলৈ পাওঁ ফলাফল সেইটোক আমি ছফ্ট কপি বুলি কওঁ। সো ইয়াতে আমাৰ এনসাৰটো হ'ব হাৰ্ড কপি বুলি ক'লে আমাৰ এনসাৰটো হ'ব এ, হাৰ্ড আউটপুট প্ৰিণ্টেড অন পেপাৰ। সো আমি নেক্সট প্ৰশ্নটো চাই লৈছোঁ where is data saved permanently, অৰ্থাৎ ডাটা স্থায়ীভাৱে ক'ত সংৰক্ষণ হৈ থাকে। এতিয়া অপশ্যনবোৰ দিয়া আছে মেমৰি, ষ্ট'ৰেজ, CPU আৰু প্ৰিণ্টাৰ। তো ইয়াতে আমাৰ অপশ্যন কোনটো হ'ব আমাৰ মেমৰিত নাথাকে কাৰণ মেমৰিটো হ'ল আমাৰ এটা টেম্পৰেৰী মেমৰি, য'ত অলপ সময়ৰ কাৰণে আমাৰ ডাটা সংৰক্ষণ হৈ থাকে যেতিয়ালৈকে আমাৰ কাৰেণ্ট আছে। সো নেক্সট দিছে ষ্ট'ৰেজ, অৰ্থাৎ ষ্ট'ৰেজত আমাৰ কি হয়। তাৰপিছত দিছে CPUটো নহয়, CPUটো কাৰণ আমাৰ প্ৰচেছিং ডিভাইচ য'ত আমাৰ প্ৰচেছিংবিলাক হয়, অৰ্থাৎ কেলকুলেশ্যনবিলাক য'ত হয়। নেক্সট দিয়া আছে প্ৰিণ্টাৰটো নহয় কাৰণ প্ৰিণ্টাৰত আমি কাগজ ফৰ্মত আমি ফলাফলটো উলিয়াই আনিব পাৰোঁ। তো আমাৰ এনসাৰটো হ'ব ষ্ট'ৰেজ, কাৰণ ষ্ট'ৰেজতহে আমি আমাৰ ডাটাবোৰ পাৰ্মানেণ্টলি সংৰক্ষণ কৰি থ'ব পাৰোঁ, অৰ্থাৎ ছেভ কৰি থ'ব পাৰোঁ। সো ইয়াৰ এনসাৰটো হ'ব আমাৰ ষ্ট'ৰেজ। নেক্সট প্ৰশ্নটো আমি চাই লৈছোঁ এণ্ড কম্পিউটাৰ্ছ হাৰ্ড ডিস্ক ইজ, অৰ্থাৎ কম্পিউটাৰ এটা হাৰ্ড ডিস্কটো আমাৰ কোনটো, এণ্ড এৰিথমেটিক লজিক ইউনিটটো হ'ল হাৰ্ড ডিস্ক নে কম্পিউটাৰ ছফ্টৱেৰটো হাৰ্ড ডিস্ক নে অপাৰেটিং চিষ্টেম নে কম্পিউটাৰ হাৰ্ডৱেৰ। সো আমাৰ কম্পিউটাৰ হাৰ্ড ডিস্কটো কি হয়, এটা আমাৰ এটা হাৰ্ডৱেৰ বস্তু যিটো আমি হাতেৰে চুব পাৰোঁ, ফিল কৰিব পাৰোঁ। সো ইয়াৰ এনসাৰটো হ'ব আমাৰ কম্পিউটাৰ হাৰ্ডৱেৰ। নেক্সট প্ৰশ্নটো আমি চাই লৈছোঁ কম্পিউটাৰ লেংগুৱেজ ইউজড অন দ্য ইণ্টাৰনেট ইজ, অৰ্থাৎ ইণ্টাৰনেটত যিটো কম্পিউটাৰ লেংগুৱেজ কম্পিউটাৰ ভাষা যিটো ব্যৱহাৰ হয় সেইটো নামটো সুধিছে। সো ইয়াতে দিয়া আছে কোবলটো নহয় কাৰণ কোবল এইটো হ'ল আমাৰ এটা প্ৰগ্ৰামিং লেংগুৱেজ যিটো আমি ইউজ কৰোঁ প্ৰগ্ৰাম লিখোঁতে। নেক্সট আমাৰ হৈছে পাস্কেলটো নহয়, পাস্কেলো এটা প্ৰগ্ৰামিং লেংগুৱেজ। তাৰপিছত দি আছে জাভাটো হয় এটা প্ৰগ্ৰামিং লেংগুৱেজ যিটো আমি ইণ্টাৰনেটত বা ৱেব পেজ বনাওঁতে আমি ইউজ কৰোঁ। সো এনসাৰটো হ'ব আমাৰ জাভা, যিটো লেংগুৱেজ আমাৰ ইণ্টাৰনেটত ইউজ হয় ৱেব পেজ বনাওঁতে। সো নেক্সট কুৱেশ্যনটো আমি চাই লৈছোঁ দ্য টাৰ্ম বিট ইজ শ্বৰ্ট ফৰ, বিটৰ অৰ্থাৎ সম্পূৰ্ণ নামটো সুধিছে ইয়াতে। মেগাবাইট হ'ব নে বাইনেৰী লেংগুৱেজ হ'ব নে বাইনেৰী ডিজিট হ'ব নে বাইনেৰী নাম্বাৰ হ'ব। এই টপিকটো আমি কৰিছোঁৱে কম্পিউটাৰ ফাণ্ডামেণ্টেলছৰ থিওৰি ভিডিঅ' মই কৰিছোঁৱে, তাতে তোমালোকে চাই ল'ব পাৰা পাৰ্ট 4 নহ'লে পাৰ্ট 5 ভিডিঅ'ত মই এইটো দিছোঁৱেই। সো ইয়াতে বিটৰ সম্পূৰ্ণ নামটো হ'ল আমাৰ বাইনেৰী ডিজিট হ'ব আৰু বাইনেৰী ডিজিট মানে হ'ল আমাৰ 0 আৰু 1, এই দুটা ডিজিটকে আমি বাইনেৰী ডিজিট বুলি কওঁ। সো বিটৰ সম্পূৰ্ণ নাম হ'ল আমাৰ বাইনেৰী ডিজিট। নেক্সট আমি প্ৰশ্নটো চাই লৈছোঁ আ ষ্ট্ৰিং অফ 8 zeros and ones is called, অৰ্থাৎ 8টা যদি 0 আৰু 1 লগ লাগি যদি 8টা হয় আমাৰ কম্বিনেশ্যন উল্টা পুল্টাকে,
সো সেই সমষ্টিটোক আমি কি বুলি কওঁ ইয়াতে আমাক কৈছে সেইটো আমি মই কম্পিউটাৰ ফাণ্ডামেণ্টেলছৰ থিয়ৰি ভিডিঅ'ত অলৰেডি এক্সপ্লেইন কৰিছোঁ তোমালোকে যদি এই ভিডিঅ'বোৰ চাই লোৱা বহুত কনসেপ্ট তোমালোকৰ ক্লিয়াৰ হৈ যাব যিখিনিলৈকে মই বুজাইছোঁ নেক্সট হয় ইয়াতে 8টা বিট আমি লগ লাগিলে কি বুলি কওঁ মেগাবাইট বুলি কওঁ নে নহয় কাৰণ মেগাবাইট আমাৰ 1024 কিলোবাইট লগ লাগলি হয় আৰু কিলোবাইটো নহয় কাৰণ 1024 আমাৰ বাইট লগ লাগি এটা কিলোবাইট সো কিলোবাইটো আনসাৰ নহয় আৰু গিগাবাইটো নহয় কাৰণ গিগাবাইট হয় আমাৰ 1024 মেগাবাইট লগ লাগি এটা গিগাবাইট হয় সো আনসাৰটো আমাৰ 8 বাইট হ'ব কাৰণ আমাৰ 8 বিটস যেতিয়া লগ লাগে 8 বিটস যেতিয়া লগ লাগে তেতিয়া হ'ব আমাৰ এটা 1 বাইট বুলি আমি কওঁ সো আমাৰ আনসাৰটো হ'ব বাইট কাৰণ বাইটত আমাৰ 8 বিটস থাকে নেক্সট প্ৰশ্নটো আমি চাই লৈছো a computer cannot boot if it does not have the computer start নহয় that boot নহয় যদি কম্পিউটাৰটোত কি না থাকে সো অপচন বি দিয়া আছে কম্পাইলাৰ নহয় মই কম্পিউটাৰ ফাণ্ডামেণ্টেলছ থিয়ৰি ভিডিঅ এইবিলাক এক্সপ্লেইন কৰিছে কম্পাইলাৰ হ'ল আমাৰ ল্যাঙ্গুৱেজ ট্ৰান্সলেটৰ বুলি কোৱা আছে কম্পাইলাৰ আনসাৰ নহয় লোডাৰো নহয় আমাৰ অপাৰেটিং সিস্টেম হয় নেকি অপাৰেটিং সিস্টেম হয় অপাৰেটিং সিস্টেম হ'ব কাৰণ অপাৰেটিং সিস্টেম যদি নাথাকে তেতিয়ালে কম্পিউটাৰ এটা বুট হ'ব নোৱাৰে সো আমাৰ আনসাৰটো হ'ব operating system. Next question আমি চাই লৈছো an antivirus software is an example of অর্থাৎ antivirus software to তলত দিয়া কোনটো সফটওয়্যাৰ উদাহৰণ অপাৰেটিং সিস্টেম হয় নে অপাৰেটিং সিস্টেম নহয় কাৰণ an antivirus software হ'ল এটা সিস্টেম সফটওয়্যাৰ নেক্সট সিকিউৰিটি ইউটিলিটি নে ল্যাঙ্গুৱেজ প্ৰসেসৰ নে none of them আমাৰ আনসাৰটো হ'ব সিকিউৰিটি ইউটিলিটি কাৰণ এন্টিভাইৰাছটো এটা আমাৰ ইউটিলিটি সফটওয়্যাৰ উদাহৰণ আমি থিয়ৰিৰ ভিডিঅ'বোৰত আমি পাইছো অলৰেডি Next question আমি চাই লৈছো Windows 95 Windows 98 Windows NT are known as অর্থাৎ এই সফটওয়্যাৰবোৰ এইবোৰ আমাৰ কিহৰ উদাহৰণ প্ৰসেসৰ উদাহৰণ নে মডেম নে অপাৰেটিং সিস্টেম নে none of them আমি জানো এইবোৰ অপাৰেটিং সিস্টেমৰ উদাহৰণ আমি অপাৰেটিং সিস্টেমত কৰিছো যে এন্ড্ৰইডৰ যিবোৰ অপাৰেটিং সিস্টেম আছে ইউনিক্স লিনাক্স তাৰপিছত MS DOS এইবোৰ আমাৰ বিভিন্ন অপাৰেটিং সিস্টেমৰ উদাহৰণ সো Windows 95 98 90 NT আবিলাক সব অপাৰেটিং সিস্টেমৰ আমাৰ উদাহৰণ নেক্সট প্ৰশ্নটো আমি চাই লৈছো what is the default file extension for all word documents অৰ্থাৎ word documents বিলাকৰ default file extension টো কি থাকে এটো খুদা হৈছে অৰ্থাৎ ডকুমেন্ট এটা আমি যেটা wordত বনাও তেতিয়া হলে ইয়াৰ extension name টো কি থাকে এটো আমাৰ ইয়া আছে text নে wrd নে fill নে doc সো আমি জানো যে doc for documents MS Wordৰ ডকুমেন্ট বিলাকৰ আমাৰ ফাইল এক্সটেনশন হল doc নাইবা লেটেস্ট ভাৰ্সন বিলাকৰ আমাৰ docx থাকে So doc নাইবা আগৰ ভাৰ্সন বিলাকৰ doc আৰু এটাৰ লেটেস্ট ভাৰ্সন বিলাকৰ আমাৰ docx থাকে word ডকুমেন্টৰ এটো ফাইল এক্সটেনশন হয় এটো খুব ইম্পৰ্টেন্ট কোৱেশ্চন হয় বিভিন্ন এক্সাম বিলাকত আহি থাকে নেক্সট প্ৰশ্নটো আমি চাই লৈছো 13 নম্বৰ which menu is selected to save a file ফাইল এটা যদি আমি সেভ কৰিব লাগে তেতিয়ালে আমি কোনটো মেনু সিলেক্ট কৰো অৰ্থাৎ কোনটো মেনুত গৈ আমি অপশন বিলাকত ক্লিক কৰো যদি আমাৰ এটা ফাইল সেভ কৰিব লাগে ইয়াতে দিয়া আছে টুলস মেনু নে ফাইল মেনু নে ফৰম্যাট মেনু নে এডিট মেনু আমি জানো যে এটো ফাইল মেনু ফাইলতে আমাৰ সেভ এজ অপশন বিলাক থাকে যাৰ সহায়ত আমি যিকোনো ফাইল এটা আমি সেভ কৰিব পাৰো সো নেক্সট প্ৰশ্নটো চাই লৈছো a saved document is referred to as যেতিয়া আমি ডকুমেন্ট এটা সেভ কৰো হেতুক আমি কি বুলি কওঁ ফাইল বুলি কওঁ নে ওয়ার্ড বুলি কওঁ নে ফোল্ডাৰ বুলি কওঁ নে প্ৰজেক্ট বুলি কওঁ আমি জানো আমি যেতিয়া এটা ডকুমেন্ট বনাও আৰু যেতিয়া আমি নাম দি সেভ কৰো তেতিয়ালে হেতুক আমি এটা ফাইল বুলি কওঁ সো আমাৰ আনসাৰটো হ'ব ফাইল নেক্সট প্ৰশ্নটো আমি চাই লৈছো MS Word is an example of অৰ্থাৎ MS Word কিহৰ উদাহৰণ অপাৰেটিং সিস্টেমৰ উদাহৰণ নে এপ্লিকেশন সফটওয়্যাৰৰ উদাহৰণ প্ৰসেসিং ডিভাইসৰ উদাহৰণ নে কম্পাইলাৰ আমি জানো অপাৰেটিং সিস্টেম নহয় MS Word তাৰ পিছত আমি জানো এটি এপ্লিকেশন সফটওয়্যাৰ হয় কাৰণ বিভিন্ন আমি থিয়ৰি ভিডিও বিলাকত আমি চাইছোৱে যে যিবোৰ সফটওয়্যাৰ বেলেগ বেলেগ কামত ইউজ হয় পাৰ্টিকুলাৰ কাম বিলাকত এটা এপ্লিকেশন সফটওয়্যাৰ বুলি কয় সো MS Word হ'ল আমাৰ এটা এপ্লিকেশন সফটওয়্যাৰৰ উদাহৰণ নেক্সট প্ৰশ্নটো চাই লৈছো GUI stands for the GUI সম্পূৰ্ণ নামটো খুদিছে ইয়াতে সো ইয়াতে দিয়া আছে জেনাৰেল ইউটিলিটি ইন্টাৰফেস গ্ৰাফিক আনইনষ্টল ইনষ্টল গ্ৰাফিক্যাল ইউজাৰ ইন্টাৰফেস GUI ফুল ফৰ্মটো হ'ব ইয়াতে আমাৰ গ্ৰাফিক্যাল ইউজাৰ ইন্টাৰফেস আৰু GUI হ'ল আমাৰ এনেকুৱা এটা এনভায়ৰনমেন্ট যত আমি পিকচাৰস বিলাক দেখা পাওঁ যেনেকৈ উইন্ডোজ বিলাকত আগৰ অপাৰেটিং সিস্টেম যেটো আছিল MS DOS যত আমাৰ ব্ল্যাক এণ্ড হোৱাইট স্ক্ৰিন আছিল কোনো পিকচাৰ নাছিল হেতু আমাৰ CUI আছিল অৰ্থাৎ কমান্ড প্ৰম্পট CUI আছিল MS DOS টো আমাৰ MS DOS এটা অপাৰেটিং সিস্টেম যেটো আমাৰ CUI based operating system আৰু উইন্ডোজৰ যেটো আমি আছে 95 98 byte XP Vista Windows 7 8 10 11 এগুলো আমাৰ কি GUI based operating system অৰ্থাৎ ইয়াতে আমাৰ গ্ৰাফিক্যাল আমি
এনভাইৰনমেণ্টটো য'ত পিকচাৰ্ছ ভিডিঅ'ছ আমি গ্ৰাফিক্স দেখিবলৈ পাওঁ সো GUI ফুল ফৰ্ম হ'ল গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ নেক্সট আমাৰ 17 নম্বৰ কুৱেশ্যন হ'ল আ মেনু কণ্টেইনছ আ লিষ্ট অফ অৰ্থাৎ আ মেনুত আমাৰ কিহৰ তালিকা থাকে কমাণ্ড থাকে নে ডাটা থাকে নে অবজেক্টছ থাকে নে ৰিপৰ্টছ থাকে আমি জানো ডাটা নাথাকে তাতে অবজেক্টটো নাথাকে অবজেক্ট অৰ্থাৎ যিকোনো টেক্সট নাইবা ইমেজক আমি অবজেক্ট বুলি কওঁ সো মেনুত আমাৰ সেইবোৰ নাথাকে ৰিপৰ্টো নাথাকে ৰিপৰ্টটো আমি বনাওঁৱে ডাটাৰ ওপৰত আমি বেছ কৰি আমি ৰিপৰ্ট বনাওঁ ফৰ্ম সেইবোৰ আমাৰ ৰিপৰ্ট হয় সো ৰিপৰ্টটো নহয় সো আমাৰ কমাণ্ড মানে অৰ্ডাৰ অৰ্থাৎ মেনুত আমাৰ বেলেগ বেলেগ অপশ্যন থাকে আৰু অপশ্যনবিলাককে আমাৰ কমাণ্ড বুলি কোৱা হয় সো ইয়াৰ এনসাৰটো হ'ব আমাৰ কমাণ্ডছ নেক্সট প্ৰশ্নটো আমি চাই লৈছোঁ when you cut or copy information it gets placed in the আমি যেতিয়া ডকুমেণ্ট এটাত কিবা এটা কাট কৰোঁ টেক্সট নাইবা পিকচাৰ আমি যদি কাট কৰোঁ বা কপি কৰোঁ তেতিয়াহ'লে ই ক'ত গৈ সংৰক্ষণ হৈ থাকে টেম্পৰেৰিলি অস্থায়ীভাৱে ক'ত সংৰক্ষণ হৈ থাকে যিখিনি হয় যেতিয়ালৈকে আমি এইটো পেষ্ট নকৰোঁ সো এনসাৰবোৰ ইয়াতে দিয়া আছে ক্লিপাৰ্টত ছেভ হৈ থাকে নে ক্লিপবোৰ্ডত থাকে নে মাদাৰবোৰ্ডত থাকে নে নান অফ দ্য থাকে সো আমাৰ এনসাৰটো হ'ব ক্লিপবোৰ্ড হ'ল এটা টেম্পৰেৰী ষ্ট'ৰেজ এৰিয়া য'ত আমাৰ কি হয় আমাৰ কাট কৰা বস্তুবিলাক বা কপি কৰা বস্তু টেক্সট নাইবা ইমেজ এইবিলাক আমাৰ অলপ সময়ৰ কাৰণে আমাৰ ষ্ট'ৰ হৈ থাকে যেতিয়ালৈকে আমাৰ কম্পিউটাৰটো শ্বাটডাউন নহয় বা যেতিয়ালৈকে আমি এইটোক বেলেগ এটা ঠাইত পেষ্ট নকৰোঁ সো আমি নেক্সট প্ৰশ্নটো চাই লৈছোঁ এতিয়া আমাৰ টু ভিউ ইনফৰমেশ্যন অন দ্য ৱেব ইউ মাষ্ট হেভ অৰ্থাৎ ইণ্টাৰনেটত যদি আমি কিবা এটা তথ্য চাব লাগে তেতিয়াহ'লে তোমাৰ কি লাগিব আমাৰ কোনটো লাগিব ইয়াতে দিয়া আছে কেবল মডেম লাগিব নে ৱেব ব্ৰাউজাৰ লাগিব নে ডমেইন নেম চাৰ্ভাৰ নে হাইপাৰ টেক্সট ভিউৱাৰ সো আমাৰ এনসাৰটো হ'ব ৱেব ব্ৰাউজাৰ আমি যদি ব্ৰাউজাৰ এটা নাথাকে ছফটৱেৰ নাথাকে তেতিয়াহ'লে আমি কোনো তথ্য ইণ্টাৰনেটত আমি চাব নোৱাৰোঁ চাৰ্চ কৰিব নোৱাৰোঁ সো ইয়াতে আমাৰ এনসাৰটো হ'ব ৱেব ব্ৰাউজাৰ নেক্সট 20 নম্বৰ 20 নম্বৰ কুৱেশ্যন নম্বৰ 20 যেটো আমাৰ যে ভিডিঅ'টোৰ লাষ্ট প্ৰশ্ন www stands for অৰ্থাৎ www সম্পূৰ্ণ নামটো সোধা হৈছে ইয়াতে দিয়া আছে ৱৰ্ল্ড ৱৰ্ক ৱেব ৱাইড ৱৰ্ক ৱেব ৱাইড ৱৰ্ল্ড ৱেব আৰু ৱৰ্ল্ড ৱাইড ৱেব আমি জানো www ফুল ফৰ্মটো হ'ল আমাৰ ৱৰ্ল্ড ৱাইড ৱেব এইটো এটা বিশ্বব্যাপী আমাৰ কম্পিউটাৰৰ নেটৱৰ্ক অৰ্থাৎ ইণ্টাৰনেট সো www ফুল ফৰ্ম হ'ব ৱৰ্ল্ড ৱাইড ৱেব সো আজিৰ ভিডিঅ'টিত ইমানতে আছিলে এইখিনি প্ৰশ্নলৈ আহিছিলোঁ তোমালোকৰ যদি কিবা ডাউট আছে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাবা লগ পাম পৰৱৰ্তী ভিডিঅ'ত আৰু কিছুমান প্ৰশ্নৰ সৈতে সো আজিৰ ভিডিঅ' ইমানতে সামৰিছোঁ থেংক ইউ